তুমি কথাবোৰ কৈছা আমি শুনিছোঁ, কিন্তু বিশ্বাসলে কৰিব পৰা নাই। কিয় জেঠাই? সকলোৰে ওপৰত বিশ্বাসবোৰ হেৰাই গৈছে। আনৰ কথা নাজানো, কিন্তু এই উপমন্যুৱে আনৰ মগজুৰে কাম কৰা নাইতো। ৱাহ, আচৰিত উপমন্যু, তুমি তলে তলে ইমান কাম কৰিলা, অথচ এই উপমন্যুৱে কামবোৰ এনেকৈ কৰে, কাম শেষ নোহোৱা পৰ্যন্ত কোনেও গমেই নাপায়। অৰ্ধাংগী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 5:30 বজাত।